নমস্কার মিডিয়া 18 লৈ স্বাগতম স্টুডিওত মই পাপৰি মৰিয়ানি সীমান্তত পুনৰ উত্তেজনাপূৰ্ণ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে অসমৰ বনাঞ্চলত নগা অস্ত্ৰধাৰীয়ে অগ্নিসংযোগ কৰিছে মৰিয়ানি টিৰু হিলছ বনাঞ্চলৰ হেউজ বনভূমি কাটি তহিলং কৰিছে অগ্নিসংযোগৰ ফলত বনাঞ্চলখনৰ বিস্তৰ ক্ষতি সাধন হৈছে ঘটনাস্থলীত বৰ্তমানলৈকে জিলা প্ৰশাসনৰ কোনো লোক উপস্থিত হোৱা নাই পুনৰ এবাৰ কৈছো মৰিয়ানি সীমান্তত পুনৰ উত্তেজনা অসমৰ বনাঞ্চলত নগা অস্ত্ৰধাৰী Agni Hongzuk, Moriani Tiru Hills, Bonansolar Hills, Bonavumi Kati to Hilong Kurse, Agni Hongzuk Kurse, Agni Hongzuk or follow the test of Kyoti Hadanose, Gotnasol, Bertamanoleke, Zilla Prohahon or Kunuluk, Uposit Wana. Amake Hondra Potot Hijanabama Hungary, Judy Prohan Bowe. Exclusively the choir swami, Kikova Dada Solte, Etion Nogata Boston, Kisomu Purbe, E on Sol Black or Solte, Nogaya Solte, Barak Bidonki, Ognikando, Motokoi, E on Sol Black the Holocaust Stako is a Kikovo. এখিনি আমাৰ প্ৰশাসনে যদি ব্যৱস্থা নলয় আমাৰ পাব্লিকৰ তো অন্য উপায় নাই প্ৰশাসনে এবিলাক ব্যৱস্থা পোৱা নাই জলাইছে এবিলাক পোৱা জলাইছে আমি হৈ উঠি পিছতে ধোঁৱা দেখিছোঁ ধোঁৱা দেখা পিছতে আমন্ত্ৰণ কৰি প্ৰশাসন তেওঁলোকে নিজে চাই আছে আমাৰ কাষতে আছে প্ৰশাসনৰ অহা নাই এতিয়ালৈকে চকী কিন্তু তেওঁলোকে মানে অহা নাই গতিকে আমি এইখিনিত আমি বাকী হবলে আমি কৈ একো পোৱা নাই গতিকে চৰকাৰৰ ব্যৱস্থা আজি তিনি বছৰ আগতে এই এনেকুৱাই সংঘাতখন হৈছিলে তাত আমাক আমিয়ে আছিলোঁ সেই লগত প্ৰশাসনৰ লগত চাবলৈ আহি পিনি আমাক এই গুলিবৰ্ষণ কৰিছিলে কিন্তু আমাক মানুহক লগাই নেপালে কিন্তু গুলি ফায়াৰিংটো কৰিলে কি ক'ব আচলতে আপোনালোকৰ এইবিলাক অঞ্চল অসমৰ মাটি অঞ্চলবিলাক আপোনালোকৰ নিজৰ মাটিবিলাক লৈ লৈছে নগাই এনেদৰে আহি কি ক'ব হয় আজি তিনি বছৰ আগতে এইটো কাটিলে ভিতৰটো আৰু এতিয়া এইটো কাটি পিনি এইটো জুই লগাইছে সাংবাদিক প্ৰথম আহি পাইছে কিন্তু আৰক্ষী প্ৰশাসন নিচে সমীপতে এটা বিয়পী কেম্প আছে ৰণসামৰ বিয়পী কেম্পটো আছে তাৰো আৰক্ষী অহা নাই ইয়ালে নাই হা সঁচাকে আহিব লাগিছিলে তেখেতলোকে কাষতে আছে তেখেতলোকে ৰণখাম নিৰাপত্তাৰ খাতিৰতে ৰণখাম গাঁৱৰ বাকী নিৰাপত্তাৰ খাতিৰতে তেখেতলোকক ৰখা হৈছে তেখেতলোকে অন্ততঃ ৰণখাম গাঁৱৰ মাটি আৰু গাঁও সকলোকে ৰক্ষা কৰিব লাগে গাঁৱৰ ৰক্ষা কৰিলেও নহ'ব মাটিও ৰক্ষা কৰিব লাগিব মাটি মানে ৰণখাম গাঁৱৰ মাটি নহয় অসম চৰকাৰৰ মাটি তিৰু হিজ বনাঞ্চল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতক অনুৰোধ জনাইছোঁ যাতে ৰণখাম গাঁও বাকী হিচাপত তেখেতে যাতে এই 2014 চনৰ পৰা যি মাটি দখল কৰিলে নগাই গোটেই বাগানখিনি এইটো গেগা আজানটো আপোনাৰ একদম আখৰিচালৈকে গোটেই মাটিটো জব্দ কৰিব লাগে অসম চৰকাৰে আমি সেইটোৱে অসম চৰকাৰ ব্ৰেকিং নিউজ পানীখাইটিত মহিলাৰ মৃতদেহ উদ্ধাৰ হৈছে উলংগ অৱস্থাত উদ্ধাৰ হৈছে এটা অচিনাক্ত মৃতদেহ পানীখাইটি আৰক্ষী চকীৰ সমীপত উদ্ধাৰ হৈছে মৃতদেহটো আমগাঁও তাৰি বাগান অঞ্চলত উদ্ধাৰ হৈছে মহিলাৰ মৃতদেহ হাত ভৰি বন্ধা অৱস্থাত মৃতদেহটো উদ্ধাৰ হৈছে কোনো লোকে অসৎ চৰিতাৰ্থ কৰি পেলাই যোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে আৰু এই ঘটনাই যথেষ্ট চঞ্চলৰ সৃষ্টি কৰিছে পানীখাইটিত এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ হৈছে উলংগ অৱস্থাত উদ্ধাৰ হৈছে পানীখাইটি আৰক্ষী চকীৰ সমীপতে এটা মৃতদেহ উদ্ধাৰ হৈছে আমগাঁও তাৰি বাগান অঞ্চলত মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে এই মুহূৰ্তলৈকে কিন্তু পৰিচয় পোৱা হোৱা নাই হাত ভৰি বন্ধা অৱস্থাত মৃতদেহটো উদ্ধাৰ হোৱাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰক্ষীৰ লোক তাত উপস্থিত হৈছে কোনো লোকে প্ৰত্যক্ষ কৰিছিল তাৰপিছতে আৰক্ষীক খবৰ দিয়ে আৰু সন্দেহ প্ৰকাশ কৰা হৈছে যে কোনো লোকে অসৎ চৰিতাৰ্থ ৰূপায়ণ কৰি পেলাই থৈ গৈছে পানীখাইটিত এই ঘটনা সংঘটিত হৈছে আৰু এতিয়ালৈকে যিহেতু মৃতদেহৰ কোনো পৰিচয় পোৱা হোৱা নাই অজয় বৰ্মন আছে আমি শেহতীয়া আপডেট লাভ কৰিম অজয়ৰ পৰা অজয় ফোনযোগে সংযুক্ত হৈছোঁ ইতিমধ্যে আমি জনাই গৈছোঁ যে এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ হৈছে প্ৰথম প্ৰশ্নটো হৈছে পৰিচয় পোৱা গৈছে নেকি বা আৰক্ষীয়ে কি কৈছে প্ৰাথমিক তদন্তৰ ক্ষেত্ৰত হয় নিশ্চয়কৈ বাবৰি মহানগৰীৰ যি পানীখাইটি আছে পানীখাইটি আৰক্ষী চকীৰ সমীপৰ আমগাঁও তাৰি বাগান অঞ্চলত আজি মংগলবাৰে পুৱা পুৱাই এটা অচিনাক্ত মৃতদেহ স্থানীয় লোকে দেখা পায় স্থানীয় লোকে দেখা পায় ততালিকে সেই খবৰটো পানীখাইটি আৰক্ষী চকী পানীখাইটি আৰক্ষী চকীক দিয়াৰ পানীখাইটি আৰক্ষী লোক তাত উপস্থিত হৈ এটা মৃতদেহ উদ্ধাৰ কৰে যিটো নেকি মৃতদেহ সম্পূৰ্ণ উলংগ অৱস্থাত আছিল আৰু হাত ভৰি বান্ধা অৱস্থাত হয়তো নিৰ্মমভাৱে প্ৰহাৰ কৰি বা অসৎ চৰিতাৰ্থ কামনা কৰি কোনো লোকে অচিনাক্ত লোকে তাত যুৱতীগৰাকীৰ মৃতদেহটো পেলাই থৈ গৈছিল কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে যিহেতুকে এটা ৰাজপথৰ মূল দাঁতিৰ কাষতে থকা এটা ঘৰৰ পিছফালে মৃতদেহটো উদ্ধাৰ হৈছে আৰু তাৰে প্ৰায় আধা কিলোমিটাৰ দূৰত পানীখাইটি আৰক্ষী চকীখন অৱস্থিত আৰু এক জনসমাগমপূৰ্ণ অঞ্চল সেই অঞ্চলটো কিন্তু তাৰ মাজতে কোনে সেই ঘটনা সংঘটিত কৰিছে এটা ডাঙৰ প্ৰশ্ন কিন্তু স্থানীয় লোকে সন্দেহ প্ৰকাশ কৰোঁতে সেই মৃতদেহটো সেই স্থানৰ লোক নহয় বা অন্য কোনো স্থানত এই মৃতদেহটো পেলাই থৈ গৈছে অৰ্থাৎ হয়তো অসৎ চৰিতাৰ্থ ৰূপায়ণ কৰি হত্যা কৰি এনেধৰণে পেলাই থৈ গৈছে এনেকুৱা ধৰণৰ কথা হ'ব চাগে প্ৰাথমিক তদন্তত কি ওলাইছে
হয় নিশ্চয় বাপৰি যিহেতু আৰক্ষীৰ লোক ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষীৰ লোক ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে কিন্তু বৰ্তমানলৈকে কোনো তথ্য পোহৰলৈ অহা নাই বা যুৱতীগৰাকীৰ পৰিচয় উদ্ধাৰ হোৱা নাই হয়তো পৰৱৰ্তী সময়ত যুৱতীগৰাকীৰ তথ্য আমি নিৰ্দিষ্ট অসম নৰ্থইষ্ট দৰ্শকক দিবলৈ সক্ষম হ'ম বাপৰি ধন্যবাদ জনাইছো অজয় বৰ্মন ছোৱালী মানুহ আপোনাৰ উলংগ হৈ আছে প্লাছ মানে হাত ভৰি বান্ধা আছে মানে সেনেকৈ মানে আমি মানে খাব আহিলোঁ আৰু কোন ঠাইটো এইটো আমগাঁও তাৰি বাগান বুলি কৈছিলোঁ কোনোবাই মাৰি পেলাই দিছে হয় কোনোবাই মাৰি পেলাই দিছে থানাৰ ভিতৰতে নাবালকক অকথ্য নিৰ্যাতন চলালে আৰক্ষীয়ে বিস্কুট চুৰিৰ অভিযোগত কিশোৰটিৰ বিৰুদ্ধে আছে বিস্কুট চুৰিৰ অভিযোগ এ এছ আই উপেন বৰদলৈ কিশোৰটিক কেনেকৈ প্ৰহাৰ কৰিছে সেয়া আমি জনাইছোঁ মৰিগাঁও জিলাৰ লাহৰিঘাট আৰক্ষী থানাত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে আৰু এই ঘটনাৰ সবিশেষ ইতিমধ্যে আমি পুৱাৰ ভাগৰ পৰা জনাই গৈছোঁ এটি কিশোৰক কেনেকৈ গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে তেওঁৰ বিৰুদ্ধে অভিযোগ আছে যে তেওঁ বিস্কুট চুৰি কৰিছিল বিস্কুট সাধাৰণ বিস্কুট চুৰি কৰাৰ বাবে এনেধৰণে উপৰ্যুপৰি প্ৰহাৰ কৰা হয় গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰা হয় আৰু দেখিবলৈ পোৱা গৈছে থানাৰ ভিতৰত থানা চৌহদৰ ভিতৰত এনেধৰণে হিন্দী চিনেমাৰ দৰে লুঙি গেঞ্জি পিন্ধি এটি কিশোৰৰ ওপৰত অকথ্য নিৰ্যাতন চলালে এ এছ আই উপেন বৰদলৈ ঘটনাৰ পিছতে এ এছ আই উপেন বৰদলৈক নিলম্বন কৰিছে বিভাগীয় কৰ্তৃপক্ষই ঘটনাটো লাহৰিঘাট থানাৰ চৌহদত থকা এখন গাড়ীৰ পৰা খাবলৈ বিস্কুট চুৰি কৰিবলৈ যাওঁতে এনেধৰণে প্ৰহাৰ কৰা হয় এতিয়া জানিব পৰা অনুসৰি ইতিমধ্যে আমি শেহতীয়াকৈ জনাইছোঁ নিলম্বন কৰা হৈছে আৰু এক অমানৱীয় অত্যাচাৰ চলোৱা হৈছে কিশোৰটিৰ ওপৰত লাহৰিঘাট আৰক্ষীয়ে এই অমানৱীয় অত্যাচাৰ চলাইছে কিন্তু তাৰ পাছতে এয়া দেখিবলৈ পোৱা গৈছে প্ৰতিবাদ সাব্যস্ত কৰিছে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে স্থানীয় ৰাইজে আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰক্ষীৰ বিৰুদ্ধে বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তুলিছে প্ৰতিবাদকাৰীসকলে जो सस्पेंड किया ऑफिसर का नाम है ए एस आई उपेन बोरदलर और बाकी कुछ कुछ लोग भी वहाँ खड़े थे अभी कौन है क्या है अभी सीआई लाहरीघाट इंक्वायरी कर रहे हैं वो इंक्वायरी रिपोर्ट जब आएगा दो दिन के अंदर इंक्वायरी रिपोर्ट मिल जाएगा तो रिपोर्ट के आधार पर जिस जिसकी गलती थी उनके ऊपर नेसेसरी डिपार्टमेंटल एक्शन लिया जाएगा अगर थाने के अंदर से चोरी किया है उसका जो लीगल प्रोसीजर है फॉर चाइल्ड इन कॉन्फ्लिक्ट विद लॉ चोरी भी अगर किया है तो दैट शुड हैव बीन फॉलोड ৰাজ্যসভাত কংগ্ৰেছ এ আই ডি এফৰ মিত্ৰতাক লৈ বিজেপি বিধায়ক প্ৰশান্ত ফুকনৰ তাচ্ছিল্য কংগ্ৰেছ এ আই ডি এফে ডিভৰ্চ ফৰ্ম লগত লৈ ফুৰে বুলি কটাক্ষ কৰিছে বিধায়ক ফুকন ভোট দিয়াৰ পাছতে কংগ্ৰেছ এ আই ডি এফৰ ডিভৰ্চ হৈ যাব বুলি মন্তব্য তাচ্ছিল্য কৰিছে আৰু কটাক্ষ কৰিছে প্ৰশান্ত ফুকনে বিশেষকৈ কংগ্ৰেছ আৰু এ আই ডি এফৰ যিটো সম্পৰ্ক এবাৰ বন্ধুত্ব হয় এবাৰ বিচ্ছেদ হয় তাকে লৈ প্ৰশান্ত ফুকনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেওঁ কটাক্ষ কৰিছে যে লগতে ডিভৰ্চ ফৰ্ম তেওঁলোকে লৈ ফুৰে কংগ্ৰেছ আৰু এ আই ডি এফে আৰু ভোট দিয়াৰ পিছত পুনৰ তেওঁলোকৰ ডিভৰ্চ হৈ যাব বিজেপিক মাৰিবৰ কাৰণে তেওঁলোকে যিকোনো কাম কৰিব পাৰে এতিয়া আগতে হয়তো এ ইউ ডি এফে আঁঠুটো চেলেকিছিলে কংগ্ৰেছৰ এতিয়া তলুৱাখন চেলেকিছে আঁঠু তলুৱা চেলেকি যেনে তেনে বৈতৰণী পাৰ হ'ব লাগে আৰু ভাৰতীয় জনতা পাৰ্টিক মাৰিব লাগে কিন্তু ভাৰতীয় জনতা পাৰ্টিক আজিৰ ডেটত গ্ৰহ ইমান ভাল যে এই গ্ৰহক যিকোনো গ্ৰহে গোটেইকেইটা গ্ৰহ গোট খালেও আজি একো কৰিব নোৱাৰে এনেকুৱা এটা অৱস্থা হৈ আছে দ্বিতীয় দুই নম্বৰ ছিটটো আমি জিকিম এক নম্বৰ ছিটো জিকিম আকৌ কংগ্ৰেছ আৰু এ ইউ ডি এফৰ মাজত বাঁহ ফালিলে যোৰা লাগে নেকি চিচা এখন যদি গ্লাছ এখন ভাৰে তাত যিমান আপোনালোকে এডিচিভ লগাওক লাভ নাই এতিয়া এ ইউ ডি এফ কংগ্ৰেছে আপোনাৰ মানুহ আমাক দেখুৱাই মিলি থাকে কিন্তু ভিতৰত ইটোৱে সিটোৱে গালা গালি কৰি আছে এই মিলনটো তেওঁলোকে আহোঁতে মিলনটো আহোঁতে ডাইভৰ্চ ফৰ্মখন লৈ আহিছে ই ভোট দিয়া হোৱাৰ পোন্ধৰ মিনিটৰ পাছত ডাইভৰ্চ ফৰ্মখন তেওঁলোক দুইটাই চহী কৰি দিব ভোটৰ কাৰণে মিলাপ্ৰীতি হৈছে আৰু এইটো বিজেপিক মাৰিবৰ কাৰণে সেইকাৰণে কৈছো 1:5 মিডিয়াত আৰু খবৰ আছে সমবিৰতি উভতি আহিছোঁ বিৰতিৰ পাছত আজি সদনত পুনৰ হুলস্থুল হয় 1,00,000 নিযুক্তিক লৈ 23,00,000 নিযুক্তি দিম বুলি কৈ 1,00,000 দিব নোৱাৰিলে বুলি কৈ অখিল গগৈ মন্তব্য কৰে নিবনুৱা নিযুক্তিক লৈ তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰে বিজেপি চৰকাৰক ফাকিৰ চৰকাৰ আখ্যা দিয়ে সদনত অখিল গগৈক ধমকি দিয়ে বিধায়ক দিগন্ত কলিতাই লগালগ সেই সময়ছোৱাতে অখিল গগৈ প্ৰত্যুত্তৰ দিয়ে যে কাক দম দিবলৈ আহিছে এনেধৰণেৰে নিযুক্তি প্ৰক্ৰিয়াক লৈ আজিৰ দিনটোত পুনৰ উত্তপ্ত হৈ পৰে সদনৰ মজিয়া কেৱল নিযুক্তি প্ৰক্ৰিয়া বুলিয়েই নহয় বিশেষকৈ মূল্য বৃদ্ধিক লৈ যিহেতু প্ৰতিক্ৰিয়া আৰম্ভ হয় প্ৰতিক্ৰিয়া ব্যক্ত কৰে বিৰোধী হওক বা শাসকীয়ই হওক বিশেষকৈ মূল্য বৃদ্ধিক লৈও যিহেতু তাত তৰ্কাতৰ্কি হয় হুলস্থুলীয়া এটা পৰিৱেশৰ সৃষ্টি হয় মুঠৰ ওপৰত আজিৰ দিনটোত সদনত কি কি হৈছিল আমি আগবঢ়াই ল'ব বিচাৰিছোঁ
মূল্যবৃদ্ধি কেনে ইমান ডাঙৰ এখন যুদ্ধ লাগি আছে, চৰকাৰখনে হিতাধিকাৰী সৃষ্টি কৰিছে কিন্তু উৎপাদনশীলতা বৃদ্ধি কৰা নাই, বৃদ্ধি কৰিবলৈ চেষ্টা কৰি আছে। আমাৰ গৰু খুঁটি তাৰ এক্সাম্পল, বেলেগ বেলেগ কোঅপাৰেটিভ খুলি পেলাই আমি উৎপাদন বৃদ্ধি কৰিবলৈ চেষ্টা কৰি আছো। আমাৰ চৰকাৰে পইচা দিছে যে কৃষকক শাক সঁজুলি হেৰি কৰিবৰ কাৰণে, কিনিবৰ কাৰণে, সেইবিলাকতো চেষ্টা কৰি থকা হৈছে। নেমু যোৰা 30 টকা হৈছে বজাৰত, মানুহে খেতি যদি ঘৰে ঘৰে নেমু নৰুৱে দাম হবই, এজোপা নেমুটো সকলোৱে ৰুব পাৰে ন। ইলেক্ট্ৰিচিটি বিল দুবছৰ, যোৱা দুবছৰ বহাই নাই, আৰু কিমান নাই 80 পইচা নে কিবা এটা বঢ়াইছে, সেইটোতো বঢ়াটো প্ৰত্যেক বস্তুৰে দাম বাঢ়ে, আপোনালোকৰ দৰমহা বাঢ়িছে। মূল্যবৃদ্ধি ৰোধ কৰিবলৈ আপোনালোকৰ লাভত নহয়, লাভত আছে, যোৱা বছৰ লাভত আছে, কিন্তু আগৰ বহুত বাকী আছে। সেইকাৰণে মূল্যবৃদ্ধি আমি যিমান পাৰো চেষ্টা কৰি আছে, কিন্তু এখন ডাঙৰ যুদ্ধ চলি আছে, মাজত কভিডৰ কাৰণে 2 বছৰ গ'ল, কা আন্দোলনৰ নামত প্ৰডাকশ্যন বন্ধ হ'ল, অলপ চলপটো হ'ব, সকলোৰে মূল্যবৃদ্ধি হয়। আহ্বান জনাব নালাগে, সেইটো আহ্বান জনাব নালাগে, নেমু গছ আগতে সকলোৰে ঘৰত থাকে, এতিয়া নথকা হ'ল। আপোনালোক কেইজনৰ ঘৰত আছে কওকচোন, তাপতো ৰুব পাৰি, আছে বহুতৰ, বহুতৰ নাই, সকলোৰে কথা কোৱা নাই। 30 টকা দুটাত আপোনাৰ নেমু হোৱা নাই, এতিয়া নতুনকে নেমু ওলাইছে, সেইটো কাৰণে হৈছে। কাইলৈ পৰহিলৈ আপোনাৰ যেতিয়া আপোনাৰ 5 টকাত 3টা পাব, তেতিয়াওতো কোৱা নাই আপোনালোকে। এইটো এটা ছিজন আৰম্ভ হৈছে, নেমু ছিজন আৰম্ভ হৈছে, গৰম দিন আৰম্ভ হোৱাৰ লগে লগে নেমু ছিজন আৰম্ভ হয়, আৰু এতিয়া দাম বাঢ়িছে, কাইলৈ পৰহিলৈ কমি যাব। আপোনাৰ এটা মটৰচাইকেলখন আপুনি ইয়াৰ পৰা যেতিয়া আপোনাৰ চেনেললৈ যায়, কেতিয়াবা দেখিব আপোনাৰ 0.25 লিটাৰ তেল খায়, কেতিয়াবা 0.45 লিটাৰ খেলে, কি কাৰণে ট্ৰেফিক জাম হ'লে গাড়ীতে আছে, ৰঙা লাইট দেখিলে থাকে, এইটো এটা তেনেকুৱা এটা ছিষ্টেমত চলা বস্তু, একেবাৰে আপুনি একেদিনাই ইয়াক বস্তুৰ দাম কমা বঢ়া এই কথাটো আপোনালোকে বিশ্লেষণ কৰিব নোৱাৰে। সেইকাৰণে কৈছোঁ যে দাম বঢ়াৰ ক্ষেত্ৰত এইটো এটা সাংঘাতিক কেমেষ্ট্ৰি, আপুনি একেবাৰে ক'বও নোৱাৰে নাই বঢ়া বুলি, একেবাৰে বাঢ়িছে বুলি ক'ব। শুনক, যেতিয়া মই মোৰ যিটো সময়ত আন্দোলন কৰিছিলোঁ, সেই সময়ত মই বিৰোধীত আছিলোঁ, আৰু মই এতিয়া শাসকীয় দলত, মই আগতেও আপোনালোকৰ আগত কৈছোঁ, আজিও কৈছোঁ যে মই জুলীয়া পদাৰ্থ যি পাত্ৰতে থওঁ তাৰে আকাৰ লওঁ। সেইটোতো গম পাইছে কিয় বাঢ়িছে, এইটো আমাৰ হাতত নাই, এই গোটেই কামটো ভাৰতবৰ্ষৰ বাহিৰত যি পৰিৱেশ পৰিস্থিতি হৈছে সেইটোৰ কাৰণেও এটা পৰিৱেশ হোৱা দেখিবলৈ পাইছিলোঁ। আৰু আমাৰ মুখ্যমন্ত্ৰীয়েতো যোৱাবাৰ আমি বাজেটত অসম চৰকাৰে যি বা ভাৰতবৰ্ষত যি তেলৰ পেট্ৰলৰ প্ৰাইচ আছিল তাতকৈ 5 টকা 5 টকা প্ৰাইচ কমাই দিছিল, কিন্তু এতিয়া ভাৰতবৰ্ষৰ বাহিৰত যিটো পৰিস্থিতি হৈছে ইণ্টাৰনেশ্যনেল, সেই পৰিস্থিতিৰ কাৰণে এনেকুৱা এটা পৰিৱেশ হোৱাৰ দিশত গৈ আছে। মই ভাবোঁ যুদ্ধ কমিলে নিশ্চয় এইবিলাকৰ এটা সুফল আমি পাম। বিহাৰৰ পৰা খোজকাঢ়ি লখিমপুৰ পালেহি 67 বছৰীয়া বিজয় কুমাৰ। 26 জানুৱাৰীত বিহাৰৰ পাটনা গান্ধী মৈদানৰ পৰা যাত্ৰা আৰম্ভ কৰিছিল বিজয় কুমাৰে। গান্ধীবাদী সমাজকৰ্মী বিজয় কুমাৰৰ উদ্দেশ্য খোজকাঢ়ি ভ্ৰমণ কৰিব সমগ্ৰ ভাৰতবৰ্ষ, যুৱ প্ৰজন্মক দেশৰ শাসনৰ ভাৰ দি দেশক শক্তিশালী কৰাৰ দাবী বিজয় কুমাৰৰ। ইতিমধ্যে বিজয় কুমাৰে খোজকাঢ়ি অতিক্ৰম কৰিছে প্ৰায় 2200 কিলোমিটাৰ। এগৰাকী হৈছে বিজয় কুমাৰ, যাৰ বয়স হৈছে 67 বছৰ। তেওঁ ইতিমধ্যে বিহাৰৰ পৰা আহি লখিমপুৰৰ পাইছেহি। 26 জানুৱাৰীত বিহাৰৰ পাটনা গান্ধী মৈদানৰ পৰা যাত্ৰা আৰম্ভ কৰিছিল গান্ধীবাদী সমাজ কৰ্মী বিজয় কুমাৰৰ উদ্দেশ্য খোজকাঢ়ি ভ্ৰমণ কৰিব সমগ্ৰ ভাৰতবৰ্ষ, যুৱ প্ৰজন্মক দেশৰ শাসনৰ ভাৰ দি দেশক শক্তিশালী কৰাৰ দাবী বিজয় কুমাৰৰ। আগবঢ়াইছো সঞ্জীৱ লাহনৰ প্ৰতিবেদন। ওৰাং ৰাষ্ট্ৰীয় উদ্যানলৈ ভাল খবৰ, উদ্যানখনত বৃদ্ধি পাইছে গঁড়ৰ সংখ্যা। উদ্যানখনত বন বিভাগে চলোৱা গণনাত 125টালৈ গঁড় বৃদ্ধি পাইছে। ইয়াৰ পূৰ্বে উদ্যানখনত আছিলে 101টা গঁড়। মঙলদৈ বন্যপ্ৰাণী সংমণ্ডলৰ DFO প্ৰদীপ্ত বৰুৱাই এই তথ্য জানিবলৈ দিছে। সেই অনুসৰি উদ্যানখনত আছে মতা গঁড় 43টা, মাইকী গঁড় 49টা, পোৱালি গঁড় 23টা আৰু গণনাৰ সময়ত চিনাক্ত কৰিব নোৱাৰা গঁড় হৈছে 10টা। বন বিভাগে WWF আৰণ্যক, মঙলদৈ মহাবিদ্যালয়ৰ ভূগোল বিভাগ, স্থানীয় NGO কৰ্মীৰ লগত লৈ উদ্যানখনত 16টা ভাগত বিভক্ত কৰি দুদিন ধৰি এই গণনা সম্পন্ন কৰিছে। 2018 চনত শেষবাৰৰ বাবে গণনা অনুষ্ঠিত হৈছিল। শেহতীয়াকৈ ওৰাং বাক্ষ প্ৰকল্প হিচাপে কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰা উদ্যানখনৰ বাবে আন এটা ভাল খবৰ যে যোৱা 2018 চনৰ জুন মাহৰ পৰা উদ্যানখনত চোৰাং চিকাৰীয়ে গঁড় হত্যা কৰিব পৰা নাই। মূলতঃ বন বিভাগে চোৰাং চিকাৰীৰ বিৰুদ্ধে কঠোৰ স্থিতি লোৱাৰ বাবে ওৰাঙত গঁড় হত্যা বন্ধ হৈছে। আমাৰ ইয়াতে ওৰাঙত আমাৰ গঁড়ৰ সংখ্যা বৃদ্ধি হৈছে। এইবাৰ আমি 125টা গঁড়ৰ
আমি পাইছোঁ। তাৰে মেল মতা গড় আমাৰ 43 আৰু মাইকী ফিমেল আমাৰ 49 আনছেক্স 10 আৰু সৰু বাচ্চা কাপ 23 টোটেল 125। আজি বিশ্ব জল দিবস। বিশ্ব জল দিবসৰ এই দিনটোত এটোপি পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে এটা বৃহৎ অঞ্চলৰ জনসাধাৰণে। এটোপি পানীৰ বাবে ঘণ্টাৰ পিছত ঘণ্টা শাৰী পাতি ৰৈ থাকিবলগীয়া হৈছে। ইয়াত ভাৰত ভূটান সীমান্তৰ এখন জীয়া ছবি দেখুৱাইছোঁ, য'ত এটোপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে তামোলপুৰ জিলাৰ 1 নং ডুঙাৰগাঁও চিটকাজান গাঁৱৰ ৰাইজে। যি সময়ত চৰকাৰে জল জীৱন মিছন নামৰ আঁচনি ৰূপায়ণ কৰিছে, সেই সময়তে 1 নং ডুঙাৰগাঁও চিটকাজানত দেখিবলৈ পোৱা গৈছে এখন বিপৰীত ছবি। ৰাইজৰ বাবে এটা কুঁৱাই হৈছে শেষ ভৰসা। নিশাৰে পৰা এটুপি পানীৰ বাবে 1.5-2 কিলোমিটাৰ দূৰৰ পৰা হাতত টিন কল আদি লৈ কুঁৱাটোৰ ওচৰত শাৰী পাতিছে ৰাইজে। ওচৰৰ নদ নদী জান জুৰি শুকাই যোৱাৰ বাবে এই অৱস্থা হৈছে ৰাইজৰ। আনকি জীৱ জন্তুৰ বাবেও সংকট নামি আহিছে অঞ্চলটোত। মানে স্কুল সময়ত স্কুলত যাই নাপাওঁ, এনেকুৱা অসুবিধা। গাঁৱত 500 ঘৰমান মানুহ আছে, বহুত মানে দীঘলীয়া লাইন পাতি পাতি 2-3 ঘণ্টাৰ মূৰত আহে। আমি ৰাতিপুৱা 7 বজাত আহিছোঁ, মানে ইমান অসুবিধা। আৰু নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত বিধায়কসকলে আহে আৰু প্ৰাৰ্থীসকলে আহে, প্ৰতিশ্ৰুতি দি যায়, কিন্তু এতিয়ালৈ কোনো ব্যৱস্থা, কোনো এজনেও ব্যৱস্থা কৰিব। এটা যিখন কুঁৱা আছে, এইটো আমি ৰাইজে চান্দা উঠাই কালেকশ্যন কৰি আমি যিমানে পাৰোঁ সেই কুঁৱাখন আমি বনাই লৈছোঁ। সেই কুঁৱাৰ পৰা এতিয়া লাইন পাতি 1.5 কিলো 1 পোৱা কৰি পানী উঠে। মোটামুটি 4-5 ঘণ্টা কৰি এজন মানুহ ৰখিব লাগে। ধৰ্মনাৰায়ণ চুপাত ক'ৰবাত ফিচাৰী আছে, তাৰ পৰা আনি গৰু ছাগলী খুৱাই আছে। 50 কোটি ব্যয় সাপেক্ষে ধেমাজিৰ জীয়াঢলৰ ভগ্ন মথাউৰি পুনৰ নিৰ্মাণৰ কাম আৰম্ভ হৈছে। ইতিমধ্যে 2 কিলোমিটাৰ দৈৰ্ঘ্য মথাউৰি নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হোৱাৰ দিশত আগবাঢ়িছে। সুদীৰ্ঘ 15 বছৰে ধেমাজিৰ জীয়াঢল নদীৰ পানীয়ে তছনছ কৰিছিল অৰ্ধশতাধিক গাঁও। 2007 চনত জীয়াঢল মথাউৰিৰ বাওঁপাৰৰ প্ৰায় 8 কিলোমিটাৰ দৈৰ্ঘ্যৰ জীয়াঢল নদীৰ পানী উটুৱাই নিছিল। সেই উন্মুক্ত অংশৰে পানী সোমাই বছৰ বছৰ ধৰি জলা কলা খুৱাই আহিছিল ধেমাজিবাসী ৰাইজক। অৱশেষত ধেমাজিত অনুষ্ঠিত ৰাজ্যিক কেবিনেটে জীয়াঢল নদীৰ এই উন্মুক্ত অংশ বন্ধ কৰাৰ বাবে মথাউৰি নিৰ্মাণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আগবঢ়াইছো মন বিকাশ বৰগোহাঁইৰ ৰিপৰ্ট। এইবাৰ যি কাম আৰম্ভ হৈছে, এই কামক লৈ পেলাই কেনেধৰণে আশা কৰিছে আৰু কেনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ মাজত ৰাইজসকলে মোকাবিলা কৰিছিল বিগত সময়ছোৱাত? নাই, ক'বলৈ গ'লে সেইটো একচুৱেলি 2007 নহয়, 2004 চনৰ পৰা সেইটো উন্মত্ত হৈ আছে। এতিয়া ৰাইজে আশা কৰিছে যে এই চৰকাৰৰ দিনত এনেকুৱা ধৰণৰ মটাৱৰী, 2000 চনৰ পৰা এনেকুৱা ধৰণৰ মটাৱৰী 7 চনত এবাৰ বন্ধা হৈছিলে, সেইটোতো এবছৰৰ ভিতৰতে গোটেই ৱাছ কৰি নিলে। কিন্তু এতিয়া ৰাইজে আশা কৰিছে এইটো যিটো কোম্পেনীয়ে কাম কৰিছে, ইয়াত সম্পূৰ্ণ ৰাইজৰ আশাবাদী যে সেইটো জীয়াঢল নদীটোত অন্তত নিয়ন্ত্ৰণ কৰিব পাৰিব। সঠিক সিদ্ধান্ত কৰিছে বুলি ক'ব পাৰিনে? হয়, ক'ব পাৰি, যিহেতু কামো আৰম্ভ কৰা হৈছে। এইমতে যেনেকুৱা ধৰণৰ কথা দিছে ঠিক তেনেকুৱা ধৰণৰ কামো লগে লগে আৰম্ভ কৰা হৈছে। সেইটোৰ কাৰণে ৰাইজে আশা সম্পূৰ্ণ তেখেতলোকৰ ওপৰত, এই চৰকাৰটোৰ ওপৰত বিশ্বাস। হয়, আমাৰ সৈতে আছে আমি জলসম্পদ বিভাগৰ কাৰ্যবাহী অভিযন্তা, আমি তেখেতৰ পৰা জানিব বিচাৰিম। এইটো কাম আমাৰ ষ্টাৰ্ট হ'ল 9 তাৰিখত, হোৱাৰ পিছত আমাৰ আৰামী পচনটো আমাৰ 600 মিটাৰ হৈ গ'ল আজিলৈকে। আৰু জীয়াঢলৰ দৰে নদীত আমাৰ চাই এইটো বেছি ভাল হ'ব, কিয় জীয়াঢল নদীৰ যিটো ৰূপ আছে, ইয়াত জিঅ'চেণ্টিক যিটো হেৰি প্ৰযুক্তি, ইয়াত ইয়াৰ চইলৰ লগত মিলি যাব, তাৰমানে বেড মেটেৰিয়েলৰ লগত মিলি যাব, আৰু ইয়াত ই বেছি চিংক নকৰিব, বহি নাযাব, তাৰমানে সেইটো আশা কৰা গৈছে। এইটো শেষ হ'ব আপোনাৰ কোম্পানীক আমি সিহঁতক তাগিদা দিছোঁ, তেওঁলোকে কথা দিছে ফ্লাডৰ আগত আমাক ৰিলিভ কৰি দিয়ে, হেৰি কৰি দিব আমাক। গহপুৰত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ 14 ফুট উচ্চতাৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰা হৈছে। গহপুৰ কলাবাৰীৰ যুৱ ভাস্কৰ্য শিল্পী অশোক বৰাই নিৰ্মাণ কৰিছে প্ৰতিমূৰ্তিটো। বিগত 4 মাহে অশোক বৰাই অহৰহ প্ৰচেষ্টাত প্ৰতিমূৰ্তিটোৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰি তুলিবলৈ সক্ষম হৈছে। ভাস্কৰ্য শিল্পীগৰাকীয়ে নিজস্ব সৃষ্টিশীলতাৰে হাতত হাৰমনিয়াম লৈ সুধাকণ্ঠগৰাকীয়ে গীত গাই থকা অৱস্থাটো জীৱন্ত ৰূপত ফুটাই তুলিবলৈ চেষ্টা কৰিছে। ফাইবাৰ গ্লাছত সুধাকণ্ঠগৰাকীৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰাৰ লগতে 8 ফুট দীঘল আৰু 4 ফুট বহলকৈ হাৰমনিয়ামখনো নিৰ্মাণ কৰিছে। ৰাজ্যৰ এক বিশেষ স্থানত স্থাপন কৰিবলগীয়া প্ৰতিমূৰ্তিটোৱে সম্প্ৰতি বহুতকে আকৰ্ষিত কৰিছে। পলাশ ফুকনৰ ৰিপৰ্ট।
আচলতে গোটেই কামখিনি সমাপ্ত কৰিবলৈ কিমান সময় লাগিল আৰু কেনেকৈ মনলৈ আহিল যে ইমান ওখকৈ উচ্চতাৰ আপুনি প্ৰতিমূৰ্তি নিৰ্মাণ কৰিছে? উচ্চতাটো আচলতে তেখেতলোকে কৈছে যিসকলে বনাবলৈ দিছে, কিন্তু ইয়াৰ যিটো আইডিয়াটো মই দিছিলোঁ, মানে কনচেপ্টটো মই দিছিলোঁ যে ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তিটো বহুত দেখিছোঁ, বহুতেই দেখিছোঁ, কিন্তু ভূপেন হাজৰিকাই গান গাই থকা অৱস্থাত মানে প্ৰতিমূৰ্তি মই আজিলৈকে দেখা পোৱা নাছিলোঁ। সেইকাৰণে মই ছাৰক আইডিয়াটো দিছিলোঁ আৰু ছাৰে সেই আইডিয়াটোৰ মতেই বনাবলৈ ক'লে, সেই কনচেপ্টটোৰ মতেই বনাবলৈ ক'লে আৰু সেই কনচেপ্ট মতেই মই আগবাঢ়িছোঁ আৰু কিমান পাৰিছোঁ কিমান নোৱাৰিছোঁ আপোনালোকে জানিব। মই চেষ্টা কৰিছোঁ যথেষ্টখিনি ভাল কৰিবলৈ, এতিয়াও কমপ্লিট হোৱা নাই, আজি গধূলামানলৈকে চাগে কমপ্লিট হ'বগৈ বুলি ভাবি আছোঁ, আশা কৰি আছোঁ। হয়, আপুনি কিমান বছৰ হ'ল এই ভাস্কৰ্য শিল্পৰ লগত জড়িত আৰু ইয়াৰ উপৰিও আপুনি কি কি নিৰ্মাণ কৰি উলিয়াইছে? মই বহুতখিনি প্ৰতিমূৰ্তি নিৰ্মাণ কৰিছোঁ ইতিমধ্যে আৰু আপোনাৰ বহুত কেইগৰাকী গণ্যমান্য ব্যক্তিৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰিছোঁ। আনুমানিক কিমানমান খৰচ হৈছে আপোনাৰ গোটেই ফাইবাৰ গ্লাছ যিহেতু ব্যৱহাৰ কৰিছে? হয়, সেইটো মানে সকলোৰে নিজৰ নিজৰ কথা, কিছুমানে ধৰি লওক বাহিৰৰ পৰা মানুহ আহি আনি কাম কৰাই, মই স্থানীয় দুই এজনক মই দেখুৱাই মেলি কাম চাম শিকাই মেলি লৈছোঁ। সংস্থাপিতও দিছে দুই এগৰাকী? হয় হয়, মোৰ লগতে লাগি ভাগি আছে আৰু চলি মেলি আছোঁ আৰু তেনেকৈ কাম কৰি। হয়, এই প্ৰতিমূৰ্তি ভাগ সুধা কণ্ঠৰ কোন জেগালৈ যাব সেইটো মই এতিয়া কৈ দিব নোৱাৰোঁ, যিহেতুকে ময়ো এটা বান্ধোনত আছোঁ, মই আপোনাৰ কাম যিহেতুকে শেষো হোৱা নাই, গতিকে এতিয়া মই আপোনাৰ আগত ক'বলৈ বেয়া পাইছোঁ। হয়, আৰু ভৱিষ্যত পৰিকল্পনা কি? ভৱিষ্যত পৰিকল্পনাটো বহুত আছে কিন্তু সময়ে জানিব আৰু কি দিয়ে। যিহেতু আপুনি ভাস্কৰ্য শিল্পৰ লগত জড়িত কলাবাৰী অঞ্চলৰ, আৰু যদি আগ্ৰহী যুৱক থাকে কলাবাৰী অঞ্চলৰ, সেই যুৱকসকলক আপুনি ভাস্কৰ্য শিল্পৰ প্ৰতি আগ্ৰহী কৰাবলৈ নিশ্চয় চেষ্টা কৰিব? চেষ্টা কৰি মানে মই লগে ভাগে যাবলৈহে চেষ্টা কৰিম, কাৰণ মই নিজেও নিজেই মানে নিজকে ইমান পাৰ্গত বুলি নাই ভবা, এক্সপাৰ্ট বুলি ভবা নাই, গতিকে ময়ো শিকিহে আছোঁ, গতিকে মোৰ লগতে যদি শিকি মেলি আগবাঢ়ি যাব বিচাৰে নিশ্চয় লৈ যাম। নিশ্চয় আপোনাৰ যথেষ্ট সুন্দৰ নিপুণভাৱে আপুনি এই প্ৰতিমূৰ্তিভাগ গঢ়ি তুলিছে, নিশ্চয় আপোনাৰ অভিজ্ঞতা আছে। আৰু এনেদৰে আচলতে 14 ফুট উচ্চতাৰ ডক্টৰ সুধাকান্ত ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তিভাগ সাজি উলিয়াইছে আৰু অসমৰ কোনো এখন ঠাইত এই সুধাকান্ত প্ৰতিমূৰ্তিভাগ স্থাপন কৰিব। তেওঁ বিশেষ অসুবিধাৰ বাবে আমাৰ আগত ক'ব খোজা নাই। আৰু এনেদৰে বিভিন্ন সময়ত এইগৰাকী অশোক বৰাই কিন্তু ভাস্কৰ্য শিল্পৰ লগত জড়িত হৈ গুণী গুণী ব্যক্তিসকলৰ, মহান মহান ব্যক্তিসকলৰ কিন্তু তেওঁ ভাস্কৰ্য শিল্প নিৰ্মাণ কৰি আহিছে। আৰু খবৰ আছে সমবিৰতী।